News, Lamding Kandor Tini Obhijukto Greptar. Greptar kora hoise Mithun Pal, Dilip Sahu aru Kanakranj Dasok. Ei Tini Obhijukto ghotonat jorito thoka boli montobyo korise DIG Satyaraj Hazorikai. Tinuke aji adalotot hajir korua hobo. Dhrito Mithun Palor birudhe purbeo Lamding thanat ruju hoi asil gusor. Lamding Kandor orthat egoraki dohoman shrenir chatrik dhorhon kori hotya korar obhijogot tini obhijuktok greptar kora hoise Mithun Pal, Dilip Sahu, Kanakranj Das, ei tini obhijuktok arokhe greptar korise aru ei tini obhijuktoi ei ghotonat jorito thoka boli montobyo korise DIG Satyaraj Hazorikai. Tinuke aji adalotot hajir korar sombhabona dhrito Mithun Palor birudhe purbeo Lamding thanat gusor ruju hoi asil. এই ঘটনা 24 ঘণ্টা উকলি যোৱাৰ পাছতে আৰক্ষীয়ে তিনি অভিযুক্ত গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে সমগ্র লামডিং সমগ্র হুজাই তীব্র সঞ্চল্য সৃষ্টি কৰা এটা খবৰ সোমবাৰে বিয়লি টিউচনলৈ উলাই গৈছিল এগৰাকী দশম মান শ্ৰেণীৰ ছাত্ৰী আৰু সেই ছাত্ৰী গৰাকী উভতি অহাৰ সময়তে ছাত্ৰী গৰাকীক ধৰ্ষণ কৰি হত্যা কৰাৰ অভিযোগ উত্থাপন হৈছিল দুৰ্বৃত্তৰ সন্ধানত নামি পৰিছিল আৰক্ষী আৰু 24 ঘণ্টা উকলি যোৱাৰ পাছত আৰক্ষীয়ে এই তিনি অভিযুক্তক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰু এই তিনি অভিযুক্তই ছাত্ৰী গৰাকীৰ হত্যাকাণ্ডত জড়িত থকা বুলি মন্তব্য কৰিছে আৰক্ষী আজি আদালতত হাজিৰ কৰোৱা হ'ব ইয়াৰে মিথুন পাল নামৰ অভিযুক্তজনৰ বিৰুদ্ধে পূৰ্বেও লামডিং থানাত ৰুজু হৈ আছে গুছৰ আমি দেখুৱাইছো টিভিৰ পৰ্দাত আপুনি প্ৰত্যক্ষ কৰিছে তিনিটা নৰপিখাস এই তিনি নৰপিখাসে দশম শ্ৰেণীৰ ছাত্ৰীক ধৰ্ষণ কৰি হত্যা কৰাৰ অভিযোগ উত্থাপন হৈছে তিনি অভিযুক্তক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে ৰাইজে প্ৰবল প্ৰতিবাদ সাব্যস্ত কৰিছিল বিশেষকৈ নারী মহিলা যুৱতীসকল ওলাই আহিছিল নারী যুৱতী মহিলাৰ নিৰাপত্তা সুনিশ্চিত কৰিবলৈ দাবী প্ৰতিবাদ সাব্যস্ত কৰি আহিছে এই ঘটনাৰ পিছৰে পৰা আৰু তেনে সময়তে আৰক্ষী অবহেগত তিনি অভিযুক্তক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে দশম মান শ্ৰেণীৰ এগৰাকী ছাত্ৰীক টিউচনলৈ যোৱাৰ পিছতেই এই ছাত্ৰীগৰাকী ঘৰলৈ আৰু উভতি নাহিল এই ছাত্ৰীগৰাকীক ৰহস্যজনকভাৱে অৰ্ধ উলংগ অৱস্থাত উদ্ধাৰ কৰা হ'ল নিশাৰ ভাগত আৰু এই ঘটনাৰ লগত জড়িত তিনি অভিযুক্তক হেহুতিয়াকৈ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে কেৱল গ্ৰেপ্তাৰ কৰাই নহয় আৰক্ষীয়ে দাবী কৰিছে এই তিনি অভিযুক্ত জড়িত আছে এই ধৰ্ষণ তথা হত্যাকাণ্ডত বৰ্তমান জেৰা চলাই থকা হৈছে আজি আদালতত হাজিৰ কৰা হ'ব এই তিনি অভিযুক্তক আৰু ইয়াৰে মিথুন পাল নামৰ মূল অভিযুক্তজনৰ বিৰুদ্ধে লামডিং থানাত ইয়াৰ পূৰ্বেও ৰুজু হৈ আছিল গুছৰ আমি পুনৰ জনাইছো এই তিনি অভিযুক্ত হল ক্ৰমে মিথুন পাল, দিলীপ সাহু আৰু কনকৰঞ্জ দাস এগৰাকী দশম শ্ৰেণীৰ ছাত্ৰীক ধৰ্ষণ কৰি হত্যা কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে এই তিনিওৰে বিৰুদ্ধে আৰু এই তিনিওজনেই এই ঘটনাত জড়িত থকা বুলি দাবী কৰিছে DIG সত্যৰাজ হাজৰিকাই প্ৰণৱ ফৰ্মাৰ সৈতে সংযুক্ত হৈছো আমাৰ সাংবাদিক প্ৰণৱ অবহেগত আৰক্ষী সফল হৈছে তিনি অভিযুক্ত জালত পৰিছে সবিশেষ জানিব বিচাৰে জয়ন্ত স্যার ইতিমধ্যে লামডিং আরক্ষীয়ে সফলতা লাভ করেছে এই ধর্ষণ আর হত্যাকাণ্ডের বিরুদ্ধে আর যা অভিযুক্ত আসলে সেই তিনগী অভিযুক্ত ইতিমধ্যে লামডিং আরক্ষীয়ে গ্রেপ্তার করবল সক্ষম হয়েছে আর কিছু সময় পূর্বে যেহেতু হুজাই শঙ্করদেব নগর যী অধীক্ষকর কার্যালয় আছে সেই আরক্ষী অধীক্ষকর কার্যালয়ত ইতিমধ্যে DIG সত্যরাজ হাজরিকায় সংবাদমেল সম্বোধন করে সমগ্র তথ্য রাজহুয়া কৈছে আর তিনগী অভিযুক্ত কেটার নাম আমি কব বিচারছো মিথুন পাল দিলীপ সাহু আর কনকৰঞ্জন দাস এই তিনি অভিযুক্তকে প্রায় দুমান বজাত হুজাই শঙ্করদেব নগর আদালতত হাজির করব আরক্ষী আর তারপর সাত দিনের বাবে পুনের জিম্মাত বিচার ইতিমধ্যে DIG গৰাকী আমার আগত প্রকাশ করেছে আর আমি একটা কথা উল্লেখ করব যে মঙ্গলবারের দিন আমি যেটা বাতরি আমি প্রকাশ করেছিল বা সম্প্রচার করেছো আমি এটাই কথা উল্লেখ করেছিল যে এই সমগ্র ঘটনাটোত তিনগী ব্যক্তির কথা আমি উল্লেখ করেছো আর সেই মর্মে ইতিমধ্যে লামডিং আরক্ষীয়ে তিনগী ব্যক্তিক গ্রেপ্তার করবল সক্ষম হয়েছে আর তদন্তর শেষত আর কি ন তথ্য উদ্ঘটন হয় সেই আমি পরবর্তী সময় আমার দর্শকসকল জনাব যুবক প্রণব নিশ্চয়কৈ জয়ন্ত চাও এই তিনিগৰাকী দুর্বৃত্ত ইতিমধ্যে লামডিঙৰে যুবক আৰু ইয়াৰে মিথুন পাল যিগৰাকী মূল অভিযুক্ত বুলি স্থানীয় লোকসকলে প্ৰকাশ কৰিব বিচাৰে সেই মিথুন পালৰ বিৰুদ্ধে বহু অপৰাধমূলক গোচৰ ইতিমধ্যে লামডিং থানাত গোচৰ হৈ থকাৰ কথাও ইতিমধ্যে স্থানীয় ৰাইজে প্ৰকাশ কৰিছে সমান্তৰালৰ বাবে আমি যেতিয়া DIG গৰাকীৰ সৈতে এই প্ৰশ্ন আমি উত্থাপন কৰিছিলো যে মিথুন পাল কেনেধৰণৰ অপৰাধৰ সৈতে জড়িত তেতিয়া সত্যৰাজ হাজৰিকাই এটাই কথা কৈছে যে তেওঁৰ বিৰুদ্ধে লামডিং থানাত গোচৰ হৈ আছে আমি সমগ্ৰ তদন্ত কৰি আছো পূৰ্বৰ পৰা তেওঁ কি অপৰাধজনিত ঘটনাত জড়িত সমগ্ৰ তথ্য
আমি উদ্ঘাটন করে দিম আর উপরাধী সকল যেন শাস্তি প্রদান করবলে সকল শাস্তি প্রদান করা হব বলে ইতিমধ্যে কিমান সময়ত আজি আদালত হাজির করা হব তিনি অভিযুক্তক তিনি দুর্বৃত্তক নিশ্চয়কৈ জয়ন্ত চাওক যেতিয়া আমি ডিআইজি গৰাকীৰ সৈতে কথা পাতিছিলোঁ বা আৰক্ষী অধীক্ষকগৰাকীৰ সৈতে আমি কথা পাতিছোঁ তেতিয়া তেওঁলোকে এটাই কথা আমাক জানিবলৈ দিছে যে প্ৰায় দুমান বজাত হোজে শংকৰদেৱ নগৰ আদালতত এই দুৰ্বৃত্তকেইটাক অনা হ'ব তাৰপিছত পুনৰ তেওঁলোকে সাত দিনৰ কাৰণে নিজৰ জিম্মাত বিচাৰিব কিয়নো তেওঁলোকক তদন্ত বা জেৰা চলাবলৈ বাকী আছে জেৰা চলোৱাৰ পিছতে সমগ্ৰ ঘটনা প্ৰকৃত ৰহস্যটো ফাদি ল'ব কিন্তু এই মুহূৰ্তলৈকে যিহেতু আৰক্ষীয়ে তিনি অভিযুক্তক গ্ৰেপ্তাৰ কৰিছে আৰু তেওঁলোকে এই সমগ্ৰ কাণ্ডটোক সংগঠিত কৰা বুলি ইতিমধ্যে আৰক্ষীৰ আগত প্ৰকাশ কৰা বুলি আৰক্ষীয়ে ভাষ্য প্ৰদান কৰিছে কিন্তু এই মুহূৰ্তলৈকে এই তিনিও অভিযুক্তক কিন্তু সংবাদ মাধ্যমৰ আগত অনা নাই আৰক্ষীয়ে হয়তো যেতিয়া আদালতত হাজিৰ কৰোৱা হ'ব তেতিয়া আমি তেওঁলোকৰো ভাষ্য ল'বলৈ আমি চেষ্টা কৰিম কিয়নো মিথুন পাল যিগৰাকী দুৰ্বৃত্ত আছে তেওঁ বিভিন্ন অপৰাধজনিত ঘটনাৰ লগত জড়িত আছে আৰু যিধৰণে মৰণোত্তৰ পৰীক্ষাও সম্পন্ন হৈ গৈছে যোৱাকালি আৰু মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন হয়তো দুই এদিনৰ ভিতৰত আহিব বুলি ডি আই জিগৰাকী আমাৰ আগত প্ৰকাশ কৰিছে আৰু মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনত কি তথ্য থাকে সেয়াও হয়তো পৰৱৰ্তী সময়ত আমাৰ দৰ্শকসকলক জনাবলৈ সক্ষম হ'ম কিন্তু আৰু কিছু সময় পিছত এই তিনি দুৰ্বৃত্তক কিন্তু শংকৰদেৱ নগৰ আদালতত হাজিৰ কৰোৱা হ'ব জয়ন্ত ধন্যবাদ প্ৰণৱ ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক আৰক্ষীৰ সফলতা এইখিনি মুহূৰ্তত আমি জনাইছোঁ লামডিং আৰক্ষী অৱশেষত এই ধৰ্ষণ তথা হত্যাকাণ্ডৰ মূল অভিযুক্তক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে ইতিমধ্যে আৰক্ষীৰ জেৰাত তিনিও অভিযুক্তই এই ঘটনা সংঘটিত কৰাৰ কথা প্ৰকাশ কৰাৰ কথাও এই মুহূৰ্তত জানিব পৰা হৈছে সংবাদ মাধ্যমৰ সন্মুখত হয়তো কিছু সময় পিছতে আৰক্ষীয়ে এই বিষয়ে প্ৰকাশ কৰিব আৰু কিছু সময় পিছতে আদালতত হাজিৰ কৰা হ'ব এই তিনিও অভিযুক্তক তিনিও নৰপিশাচক জনাও আন এক ব্রেকিং নিউজ গুৱাহাটী ৰেলৱে ষ্টেচনত উদ্ধাৰ কৰা হৈছে সোণৰ নাও ৰাজধানী এক্সপ্ৰেছৰ পৰা জব্দ কৰা হৈছে সোণৰ নাওখন নাওখনৰ লগতে আৰক্ষীয়ে আটক কৰে এটা সৰবৰাহকাৰীক ধৃত সৰবৰাহকাৰীটো বিহাৰৰ আকাশ কুমাৰ ডিমাপুৰৰ পৰা বিহাৰলৈ গৈ থকা অৱস্থাত উদ্ধাৰ কৰা হৈছে সোণৰ নাওখন আৰক্ষী নিশ্চিত হ'ব পৰা নাই নাওখন আচল নে নকল সোণৰ ৰাজধানী এক্সপ্ৰেছৰ পৰা নকল সোণৰ নাও উদ্ধাৰ কৰা হৈছে এইখিনি মুহূৰ্তত আমি খবৰ জনাইছোঁ গুৱাহাটী ৰেলৱে ষ্টেচনত উদ্ধাৰ কৰা হৈছে সোণৰ নাও নাওখনৰ লগতে আৰক্ষীয়ে আটক কৰিছে এটা সৰবৰাহকাৰীক ধৃত সৰবৰাহকাৰীটো বিহাৰৰ আকাশ কুমাৰ ডিমাপুৰৰ পৰা বিহাৰলৈ গৈ থকা অৱস্থাত উদ্ধাৰ কৰা হয় সোণৰ নাওখন কিন্তু আৰক্ষী এতিয়াও নিশ্চিত হ'ব পৰা নাই এই নাওখন আচল সোণ নে নকল সোণৰ সময় হ'ল এটা চমু বাণিজ্যিক বিৰতি বিৰতিৰ পিছতো অব্যাহত থাকিব